নমস্কাৰ অসমীয়া সাজপাৰলৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ শুভ সন্ধিয়া সকললৈকে এয়াৰ এণ্ডিং চেল ডে টু আজি আমাৰ দুই নম্বৰটো চেল ডে আজিও আপোনালোকক মাটিশালত বোৱা খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন দেখাবৰ বাবে লৈ আনিছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোৱে শেষলৈকে চাব বুলি আশা ৰাখিছোঁ আৰু যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো সকলোৱে সকলোৰে লগত যাতে অফাৰ প্ৰাইজতে সকলোৱে ধুনীয়া ধুনীয়া কাপোৰসমূহ আমাৰ পৰা ক্ৰয় কৰি ল'ব পাৰে আৰু আমি জনাই দিছোঁ আপোনালোকক আমাৰ অফাৰ থাকিব থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰৰ নিশা বাৰ বজালৈকে থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰৰ নিশা বাৰ বজাৰ আগতে আপোনালোকে যদি আমাৰ পৰা আমি ভিডিঅ'ত দেখুওৱা কাপোৰসমূহ অৰ্ডাৰ কৰে তেতিয়াহ'লে অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব তেতিয়াহ'লে ব'লক আজি কালেকশ্যনসমূহৰ মাজলৈ যাওঁ আজিও প্ৰথমতে গামোচাৰে আৰম্ভ কৰি দিছোঁ ভিডিঅ'টো কালি দেখুৱালোঁ মই ভিডিঅ'ত আপোনালোকক ওৱান চাইড ফুল বচা গামোচা বোটা বচা গামোচা আৰু পাত বোৱা গামোচা পিয়ৰ টছৰ গামোচা যিসকলে মোৰ কালিৰ ভিডিঅ'টো চোৱা নাই তেওঁলোকে গৈ চাবগৈ পাৰে তাতে গামোচা পাব মই ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'ৰ লিংকটো দি থৈছোঁ তাতে পিয়'ৰ টছৰ গামোচা পকোৱা সূতাৰ এটা আগত ফুল লগা গামোচা আৰু পাত বোৱা গামোচা অফাৰ প্ৰাইজত দিয়া আছে আপোনালোকৰ মাজলৈ আজি লৈ আনিছোঁ পকোৱা সূতাৰ দুয়োটা আগতে ফুল বচা আৰু মাজত এনেকৈ বুটা বচা গামোচা চাওক পিয়'ৰ পকোৱা সূতাৰ গামোচা হ'ব এয়া দুয়োটা আগতে এনেকৈ ফুল বচা থাকিব চাওক ৰুলেক্স মৰা থাকিব আচলত এয়া আৰু মাজে মাজে এনেকৈ বুটাৰ কাম কৰা থাকিব বুটাটো এয়া দেখিছেনে ৰুলেক্স মৰা থাকিব আৰু আনটো আগত এনেকৈ ফুলৰ কাম কৰা থাকিব দীঘল বহল গামোচা হ'ব ষাঠি ইঞ্চ দীঘল হ'ব আৰু টুৱেণ্টি ফ'ৰ ইঞ্চ বহল হ'ব এই গামোচাখন ভাল লাগিলে আজি অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব থ্ৰী হাণ্ড্ৰেড ৰুপিজ তিনিশ পঞ্চাছ টকাত আপোনালোকে আগতে আমাৰ পৰা ল'ব লাগিছিল আৰু এতিয়া আপোনালোকে অফাৰ প্ৰাইজত আমাৰ পৰা ল'ব পাৰিব থ্ৰী হাণ্ড্ৰেড ৰুপিজ খুব ধুনীয়া পিয়'ৰ পকোৱা সূতাৰ কোনো ধৰণৰ ভেজাল নাই চাওক ফুলটোতো সূতাৰে কাম কৰা হৈছে আৰু প্ৰাইজ আহিব থ্ৰী হাণ্ড্ৰেড ৰুপিজ পচন্দৰ শাৰীত পৰিলে স্ক্ৰীণশ্বট ল'ব লৈ আমাৰ নাম্বাৰ দিয়াই আছে নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান ইয়াৰে আপোনালোকক তিনিটা ডিজাইন এভেইলেবল হ'ব তিনিটা ডিজাইন মই দেখাই দিছোঁ এয়া চাওক এখন এখন আছে দেখিছেনে এনেকৈ বৰফি ডিজাইনত ফুলৰ কাম কৰা আছে আচলত আৰু মাজে মাজে এনেকৈ সৰু সৰুকৈ বুটাৰ কাম কৰি দিয়া হৈছে আৰু আনটো আগত এনেকৈ ফুলৰ কাম কৰি দিয়া হৈছে আৰু ভাল লাগিলে স্ক্ৰীণশ্বট ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব থ্ৰী হাণ্ড্ৰেড ৰুপিজ এইটো এটা হ'ব ডিজাইন চাব পিয়'ৰ পকোৱা সূতা গামোচা হ'ব এইবিলাক দুয়োটা আগতে ফুলবচা থাকিব বিয়াৰ মানদানৰ কাৰণে আপোনালোকে ল'ব পাৰে এয়া চব এয়া বহুত বেছি ধুনীয়া হয় এনেকৈ পাত ডিজাইনত ফুলৰ কাম কৰা আছে আৰু এপাহ ফুল মাজতে দিয়া আছে দেখিছেনে ফুলৰ ডিজাইনটো বহুত বেছি ধুনীয়া আৰু মাজে মাজে এনেকৈ গোটাৰ কাম কৰা থাকিব প্ৰাইজ আহিব থ্ৰী হাণ্ড্ৰেড ৰুপিজ ইয়াৰ পাছতে দেখুৱাই দিছোঁ পিয়'ৰ টচৰ ৰিহা পিয়ৰ টচৰ নাচনী ৰিহা মাটিশালত বোৱা পিয়'ৰ টচৰ নাচনী ৰিহা হ'ব এয়া চাওক পিয়ৰ টচৰ নাচনী ৰিহা হ'ব আপোনালোকে অফাৰ প্ৰাইজত আজি আমাৰ পৰা ল'ব পাৰিব ছিক্সটিন হাণ্ড্ৰেড নাইণ্টি ৰুপিজ ৰিহা চাদৰখনৰ পাৰিটো থাকিব মেৰুণ কালাৰত পাৰিতে কাষতে এয়া চাওক এনেকৈ পুলিৰ কাম কৰা আছে আৰু কেঁচৰ কাম থাকিব ৰেডত দেখিছেনে এয়া ৰঙাৰে কেঁচৰ কাম কৰা থাকিব আৰু আচলতে এয়া পকোৱা দহি বাতিবৰ কাৰণে ৰিহাত যিহেতু পকোৱা দহি বাটে পকোৱা দহি বাতিবৰ কাৰণে এনেকৈ সূতা ৰাখি দিয়া হৈছে আচলত নাচনীসকলে বিহু নাচোতে ব্যৱহাৰ কৰা ৰিহাখন হ'ব পিয়'ৰ টচৰ মাটিশালত বোৱা ৰিহা হ'ব এইখন আৰু ভাল লাগিলে ল'ব পাৰিব ছিক্সটিন হাণ্ড্ৰেড নাইণ্টি ৰুপিজ ষোল্লশ নব্বৈ টকাত আপোনালোকে অফাৰ প্ৰাইজত আমাৰ পৰা এই ৰিহাখন ল'ব পাৰিব যদি আপোনালোকে অফাৰ পিৰিয়ডত সংগ্ৰহ নকৰি পিছত সংগ্ৰহ কৰিবলৈ ৰৈ থাকে তেতিয়াহ'লে এই ৰিহাখন আমাৰ পৰা ল'ব লাগিব এইটিন হাণ্ড্ৰেড টু থাউজেণ্ড টুৱেণ্টি টু হাণ্ড্ৰেড এনেকুৱা দামত আৰু আজি অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ছিক্সটিন নাইণ্টি ষোল্লশ নব্বৈ টকা চাওক এইখন আছে ৰঙাপাৰীত ৰঙাপাৰীতো বহুতে বিচাৰে এনেকুৱা ধৰণৰ ৰিহাসমূহ সাধাৰণতে ৰঙাপাৰীত কমকৈ পায় আমি বোৱাই আনিছো আপোনালোকে বিচাৰি থকাৰ কাৰণে ৰঙাপাৰীত এনেকৈ আছে আৰু ৰঙাৰে কেঁচৰ কাম কৰা আছে দেখিছেনে এয়া পিয়'ৰ টচৰ নাচনীৰ ৰিহা হ'ব ভাল লাগিলে ল'ব পাৰিব ছিক্সটিন হাণ্ড্ৰেড নাইণ্টি ৰুপিজ ষোল্লশ নব্বৈ টকা মাত্ৰ এইখন এখন আছে চাওক খুব ধুনীয়া হয় কোৱালিটি বহুত বেছি ভাল পাব কাপোৰ যথেষ্ট ডাঠ পিঠ হ'ব কোনো ধৰণৰ মাৰ দিয়া হোৱা নাই আৰু কোনো ধৰণৰ ভেজাল কৰা হোৱা নাই চাওক মই ওচৰৰ পৰা দেখুৱাইছোঁ পিয়'ৰ টচৰ নাচনী ৰিহা হ'ব আৰু প্ৰাইজ আহিব ছিক্সটিন হাণ্ড্ৰেড নাইণ্টি ৰুপিজ ষোল্লশ নব্বৈ টকা মাত্ৰ ইয়াৰ এইখন আছে চাওক ৰিহা ৰেড কালাৰৰ পাৰিত হ'ব আৰু কেছৰ কাম থাকিব মেৰুণ কালাৰত এনেকুৱা ধৰণৰ ৰিহাও বহুতে বিচাৰি থাকে সাধাৰণতে এইবিলাক পোৱা নাযায় আমি দুই এখন ৰাখিছো আপোনালোকে বিচাৰি থাকে কাৰণে যদি কাৰোবাক প্ৰয়োজন তেওঁলোকে আমাৰ পৰা ল'ব পাৰে ৰঙা ৰঙৰ পাৰিত আছে আৰু কেচটো আছে মেৰুন কালাৰত আৰু প্ৰাইজ একেই থাকিব ছিক্সটিন নাইনটি এইখন এখন আছে চাওক এনেকুৱা ধৰণৰ যথেষ্টখিনি নাচনী ৰিহা আমাৰ ষ্টকত আছে আপোনালোকক যিমান পিছিৰ প্ৰয়োজন সিমান পিছেই ল'ব পাৰিব আৰু যদি যদি আপোনালোকে হ'লচেল লওঁ বুলি ভাবে তেতিয়াহ'লেও আমাৰ পৰা ল'ব পাৰিব আমাৰ লগত যোগাযোগ কৰিব হ'লচেল প্ৰাইচ বেলেগ থাকিব ইয়াৰ পাছতে দেখুৱাই দিছোঁ শুৱালকুছিৰ পিয়'ৰ টছৰ মেখেলা শুৱালকুছি মেইড পিয়'ৰ টছৰ মেখেলা হ'ব এইখন চাওক এয়া গ্ৰীণ কালাৰত আছে তলত পাৰিটো আৰু ওপৰলৈ এনেকৈ গ্ৰীণ আৰু গ'ল্ডেন দিনাৰে গোটাৰ কাম কৰা আছে থাৰ্টি ফ'ৰ পানাৰ মেখেলা হ'ব শুৱালকুছিত পোৱা পিয়'ৰ টচৰ মেখেলা এয়া চাওক যথেষ্ট ওপৰলৈকে গোটাৰ কাম কৰা থাকিব এয়া দেখিছেনে গ'ল্ডেন গুণা আৰু গ্ৰীণেৰে ফুলৰ কাম কৰা হৈছে আৰু এই মেখেলাখন ভাল লাগিলে আপোনালোকে আজি অফাৰ প্ৰাইজত আমাৰ পৰা ল'ব পাৰিব টু থাউজেণ্ড ফিফটি ৰুপিজ দুহেজাৰ পঞ্চাছ টকাত এই মেখেলাখন আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া হয় চাওক তলতে এটা ফুলৰ কাম কৰা আছে আৰু ওপৰলৈ এয়া গোটাৰ কাম কৰি দিয়া হৈছে প্ৰাইজ আহিব টু থাউজেণ্ড ফিফটি ৰুপিজ দুহেজাৰ পঞ্চাছ টকা ইয়াৰে এইখন আছে এপতীয়া ফুলত চাব ব্লেক কালাৰত আছে মেখেলাখন ওপৰলৈ গোটাৰ কাম কৰা হোৱা নাই শুৱালকুছিত বোৱা পিয়ৰ টচৰ মেখেলা হ'ব এইখন চাওক এয়া শুৱালকুছিত বোৱা পিয়ৰ টচৰ মেখেলা হ'ব কলা সূতাৰে এনেকৈ ফুলত ফুলৰ কাম কৰা আছে এপটীয়া ফুলৰ মেখেলা হ'ব থাৰ্টি ফ'ৰ পান্নাৰ হ'ব আৰু ভাল লাগিলে এই মেখেলাখন ল'ব পাৰিব আজি এইটিন ফিফটি ওঠৰশ পঞ্চাশ টকাত ল'ব পাৰিব এয়া চাওক কোৱালিটি যথেষ্ট ভাল পাব আমাৰ শুৱালকুছিত বোৱা কাপোৰ হ'ব এইবিলাক আৰু প্ৰাইজ আহিব এইটিন হাণ্ড্ৰেড ফিফটি ৰুপিজ ওঠৰশ পঞ্চাছ টকাত আপোনালোকে অফাৰ প্ৰাইজত আমাৰ পৰা ল'ব পাৰিব ইয়াৰ পাছতে দেখুৱাই দিছো মাটিশালত বোৱা পিয়'ৰ নুনীৰ গাড়ী দিয়া যোৰা চব কেচবচা যোৰা পিয়'ৰ নুনীৰ খুব ধুনীয়া হয় এয়া চাওকচোন এইযোৰ পিয়ৰ নুনীৰ গাড়ী দিয়া যোৰা হ'ব মাটিশালৰ কাপোৰ আচলত এনেকৈ খুব ধুনীয়াকৈ কেঁচৰ কাম কৰা আছে দেখিছেনে যথেষ্ট ডাঙৰকৈ মেৰুণ কালাৰেৰে কেছৰ কাম কৰা হৈছে এইখন চাদৰখন এইখন চাদৰখন দেখিছেনে আৰু চাদৰখনৰ মাজত এয়া দেখিছেনে বুটাৰ কাম কৰা আছে কেছৰ ডিজাইনতে এয়া চাওকচোন খুব ধুনীয়াকৈ এনেকৈ গোটাৰ কাম কৰা আছে আৰু পিয়'ৰ নুনীৰ গাড়ী দিয়া যোৰা হ'ব এইযোৰ এইখিনি চাওক মাজে মাজে এনেকৈ পদ্মিনী আৰু নুনী সূতাৰে বোৱা হৈছে মেৰুণ কালাৰত কেঁচৰ কাম কৰা আছে লগত পাব এইখন মেখেলাখন চাওক এইখন মেখেলাখন হ'ব চাওকচোন এয়া এইখন মেখেলাখন কোৱালিটি যথেষ্ট ভাল পাব মাটিশালৰ কাপোৰ হ'ব আমাৰ ধেমাজিৰ থলুৱা শিপিনীসকলে বোৱা কাপোৰ হ'ব আৰু লগতে পাই যাব এইকেইটা চাদৰখনৰ চাইটপাৰীকেইটা চাওক এইকেইটা আহিব চাদৰখনৰ চাইটপাৰিকেইটা বহুত বেছি ধুনীয়া চাওক কেছেৰে চাইটপাৰীকেইটা কাম কৰা আছে আৰু লগতে পাই যাব এইটো কাপোৰযোৰৰ ব্লাউজৰ পিছটো ব্লাউজৰ পিছৰ হাতৰ কাৰণে এনেকৈ এটা পাৰি ৰাখি দিয়া হৈছে বহুত বেছি ধুনীয়া হয় আপোনালোকে যিকোনো অনুষ্ঠানলৈকে এই কাপোৰযোৰ পিন্ধি যাব পাৰিব আৰু ভাল লাগিলে এই কাপোৰযোৰ আজি আপোনালোকে অফাৰ প্ৰাইজত আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি নাইন হাণ্ড্ৰেড ফিফটি ৰুপিজ ঊনত্ৰিছশ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব পচন্দৰ শাৰীত পৰিলে দেৰি নকৰিব স্ক্ৰীণশ্বট ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব অফাৰ পিৰিয়ডত ল'ব পাৰিব টুৱেণ্টি নাইন হাণ্ড্ৰেড ফিফটি ৰুপিজ আৰু যদি আপোনালোকে বেলেগ দিনত আমাৰ পৰা লয় এই কাপোৰযোৰ ল'ব পাৰিব থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ তিনি হাজাৰ পাঁচশ টকা ইয়াৰ পাছতে এইযোৰ এযোৰ আছে চাওক এইযোৰো পিয়ৰ নুনীৰ গাড়ী দিয়া যোৰা হব পিংক কালাৰত আছে কাপোৰযোৰ পিংক কালাৰত ফুলৰ কাম কৰা আছে পিয়ৰ নুনীৰ গাড়ী দিয়া যোৰা হব এইযোৰ চাওক এয়া খুব ধুনীয়াকৈ তলতে এটা ঘাই ফুল কৰা আছে আৰু ওপৰলৈ এনেকৈ ফুল কৰি দিয়া হৈছে দেখিছেনে আৰু মাজে মাজে বুটাৰ কাম কৰি দিয়া হৈছে পিয়ৰ নুনীৰ গাড়ী দিয়া যোৰা হব মাটিশালৰ কাপোৰ হব আহ লগতে পাই যাব এইখন মেখেলাখন চাওক এইখন আহিব ইয়াৰে মেখেলাখন পিংক কালাৰত ফুলৰ কাম কৰা হৈছে পিয়ৰ নুনীৰ গাড়ী দিয়া যোৰা হব মাটিশালত বোৱা পিয়নুনীৰ গাড়ী দিয়া যোৰা আমাৰ ধেমাজিত বোৱা কাপোৰ হব এইবিলাক এইকেইটা আহিব চাদৰখনৰ চাইড পাৰিকেইটা চব এয়া একেটা চাইড পাৰিকেইটা হ'ব আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো ব্লাউজৰ পিচটো যথেষ্ট ডাঙৰকৈয়ে আছে সকলো চাইজৰ মহিলাই ব্লাউজ চিলাই ল'ব পাৰিব আৰু পচন্দ শাৰীত পৰিলে এই কাপোৰযোৰো আজি অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি নাইন হাণ্ড্ৰেড ফিফটি ৰুপিজ ঊনত্ৰিছশ পঞ্চাছ টকাত ল'ব পাৰিব ইয়াৰ পাছতে আপোনালোকক দেখাই দিছো চেমি নুনীৰ যোৰা চাব চেমি নুনীৰ যোৰা হ'ব হোৱাইট কালাৰত আছে মাজে মাজে গৰিয়লি দিয়া আছে চাদৰখন আহিব অৰেঞ্জ কালাৰৰ পাৰিত চাওকচোন এয়া অৰেঞ্জ কালাৰৰ পাৰিত আহিব আৰু আচলত এনেকৈ অৰেঞ্জেৰে ফুলৰ কাম কৰা আছে চাওক এয়া আৰু মাজে মাজে এনেকৈ বুটাৰ কাম কৰি দিয়া হৈছে এয়া চাওক এয়া গৰিয়লি আছে দেখিছেনে মাজত খুব ধুনীয়া হয় চেমি নুনীৰ যোৰা হ'ব লগতে পাব এইখন কাপোৰযোৰৰ মেখেলাখন এইখন চাওকচোন এইখন ইয়াৰে মেখেলাখন আহিব অৰেঞ্জ কালাৰত ফুলৰ কাম কৰা আছে আৰু ওপৰলৈ এনেকৈ বুটাৰ কাম কৰি দিয়া হৈছে চেমি নুনিৰ যোৰা হ'ব এইযোৰ লগতে পাই যাব ইয়াৰে এইটো কাপোৰযোৰৰ ব্লাউজৰ পিচটো হ'ব চাওকচোন আৰু ব্লাউজৰ পিছৰ হাতৰ কাৰণে এনেকৈ এটা পাৰি ৰাখি দিয়া হৈছে আৰু ভাল লাগিলে এই কাপোৰযোৰ আজি অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ফিফটি ৰুপিজ ছাব্বিছশ পঞ্চাছ টকাত এইযোৰ চেমি নুনিৰ যোৰা আপোনালোকে আমাৰ পৰা পাই আছে ভাল লাগিলে দেৰি নকৰিব স্ক্ৰীণ শ্বট ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰে এইযোৰ এযোৰ আছে ছেইম ডিজাইনত হ'ব কাপোৰযোৰ ইয়াৰে পাৰিটো আহিব ডাৰ্ক অৰেঞ্জত এয়া চাওক দেখুৱাই দিছো কাপোৰযোৰ এইযোৰ আহিব ডাৰ্ক অৰেঞ্জত পাৰিটো আৰু মাজে মাজে এনেকৈ গোটাৰ কাম থাকিব গৰিয়লি থাকিব আগৰ দেখুৱাই যোৱা কাপোৰযোৰৰ ছেইম ডিজাইন ফুলৰ ডিজাইনো একেই হ'ব চাওক এয়া এইযোৰ কালাৰটো অলপ ডাৰ্ক কৈ আছে পাৰিটোত আৰু সেইযোৰ অলপ লাইট অৰেঞ্জত আছিলে আৰু লগতে পাই যাব ইয়াৰে এইখন মেখেলাখন দেখিছেনে এইখন আহিব কাপোৰযোৰৰ মেখেলাখন এয়া চাওক যথেষ্ট ওপৰলৈকে এনেকৈ ফুল আৰু গোটাৰ কাম কৰি দিয়া হৈছে চেমি নুনিৰ মাটিশালৰ যোৰা হ'ব আৰু এই কাপোৰযোৰ আজি অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ফিফটি ৰুপিজ ছাব্বিছশ পঞ্চাছ টকাত ল'ব পাৰিব আৰু ইয়াৰে এইটো আহিব ব্লাউজৰ পিচটো ব্লাউজৰ পিছৰ হাতৰ কাৰণে এনেকৈ বুটা বাচি দিয়া হৈছে আৰু প্ৰাইচ আহিব টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ফিফটি ৰুপিজ ছাব্বিছশ পঞ্চাছ টকাত ল'ব পাৰিব পচন্দ শাৰীত পৰিলে দেৰি নকৰিব স্ক্ৰীণশ্বট ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব যোৰা কাম কৰি দিয়া হৈছে চাদৰখন চাওক এইখন চাদৰখন হব চাদৰৰ এয়া হব আচলৰ কাম মাটিশালত বোৱা চেমি নুনিৰ যোৰা হব এইবিলাক তলতে এনেকৈ এটা ঘাই ফুল কৰা আছে ব্লেক আৰু অৰেঞ্জ কালাৰত আৰু ওপৰলৈ চাওক এয়া কালাৰ মিলাই মিলাই বক্স ডিজাইনত ফুলৰ কাম কৰি দিয়া হৈছে আৰু মাজে মাজে এনেকৈ বুটাৰ কাম কৰি দিয়া হৈছে কালাৰটো চাওকচোন বহুত বেছি ধুনীয়া হয় ৰাণী পিংক কালাৰত নুনীসূতা বোৱা আছে দুয়েল কালাৰ চাইন কৰিব কাপোৰযোৰে এয়া চাওক আৰু লগতে পাই যাব এইখন ইয়াৰে মেখেলাখন দেখিছেনে এইখন মেখেলাখন মেখেলাখনত এয়া তলতে এটা ঘাঁহ কৰা আছে আৰু ওপৰলৈ এয়া গোটাৰ কাম কৰি দিয়া হৈছে দেখিছেনে বহুত বেছি ধুনীয়া হয় কাপোৰৰ কোৱালিটি আৰু অফাৰ প্ৰাইজত আমি আপোনালোকক দি আছোঁ এই সকলোবিলাক কাপোৰ মাটিশালৰ কাপোৰ মাটিশালৰ কাপোৰৰ প্ৰাইচবিলাক সকলোৱে জানেই আজিকালি আজিকালি অনলাইনত সকলোবিলাক কাপোৰেই দেখাই থাকে সকলোৱে চাই ভিডিঅ'বিলাক আৰু প্ৰাইচবিলাক জানে আৰু একেটা হ'ব চাদৰখনৰ চাইডপাৰীকেইটা এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো আৰু এইকেইটা হ'ব চাইটপাৰীকেইটা ইয়াতে ব্লাউজৰ কাৰণে এটা পাৰি ৰাখি দিয়া হৈছে আৰু পচন্দৰ শাৰীত পৰিলে এই কাপোৰযোৰ আজি আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি নাইন হাণ্ড্ৰেড ফিফটি ৰুপিজ ঊনত্ৰিছশ পঞ্চাছ টকাত ল'ব পাৰিব চেমি নুনীৰ যোৰা খুব ধুনীয়া হয় আৰু পচন্দৰ শাৰীত পৰিলে দেৰি নকৰিব স্ক্ৰীণশ্বট ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে আপোনালোকক দেখুৱাই দিছোঁ মাটিশালত বোৱা পকোৱা সূতাৰ চাদৰ চাওক এয়া এইখন আছে প্ৰথমতে সেউজীয়া ৰঙৰ পাৰিত দেখিছেনে সেউজীয়া ৰঙৰ পাৰিত আছে আৰু আঁচলত এনেকৈ আঁচুৰ কাম কৰা আছে চিম্পুল পকোৱা সূতাৰ চাদৰ হ'ব মাটিশালত বোৱা ঘৰত যিসকল মহিলাৰ চাদৰ মেখেলা ব্যৱহাৰ কৰে তেওঁলোকৰ কাৰণে আমি এই চাদৰসমূহ লৈ আনিছোঁ পিয়'ৰ পকোৱা সূতাৰ মাটিশালত বোৱা চাদৰ হ'ব আৰু এনেকুৱা চাদৰসমূহ ভাল লাগিলে আজি আপোনালোকে আমাৰ পৰা ল'ব পাৰিব থ্ৰী হাণ্ড্ৰেড ফিফটি ৰুপিজ তিনিশ পঞ্চাছ টকাত ল'ব পাৰিব এইখন এখন আছে ইয়াৰে অৰেঞ্জ কালাৰৰ পাৰিত চিম্পুল চাদৰ হ'ব পিয়'ৰ পকোৱা সূতাৰ চাদৰ আৰু দীঘল বহল হ'ব থাৰ্টি এইট ইঞ্চ বহল থাকিব আৰু এশ ওঠৰ ইঞ্চ দীঘল থাকিব শকত মহিলাসকলেও পিন্ধিব পাৰিব এইখন আছে মেৰুণ কালাৰৰ পাৰিত চাওক এয়া এইখন আছে মেৰুণ কালাৰৰ এনেকৈ পাঁচটা কালাৰৰ পাৰিত আছে আমাৰ ওচৰত চাদৰসমূহ পিয়'ৰ পকোৱা সূতাৰ চাদৰ এইখন আছে মুগা কালাৰৰ পাৰিত চাওক এয়া চিম্পল যিহেতু এয়া চাওক এনেকৈয়ে দেখুৱাই দিছোঁ এইটো আচলতে এনেকৈ কাম কৰা থাকিব আৰু মাছটো প্লেইন কৰি থাকিব পাৰিত থাকিব মুগা কালাৰত আৰু এইখন আহিব ব্লু কালাৰৰ পাৰিত দেখিছেনে এইখন আহিব ব্লু কালাৰৰ পাৰিত আৰু এনেকৈ আচুৰ কাম কৰা থাকিব আৰু ভাল লাগিলে ল'ব পাৰিব থ্ৰী হাণ্ড্ৰেড ফিফটি ৰুপিজ তিনিশ পঞ্চাছ টকাত ল'ব পাৰিব পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বট ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব আজি মোৰ কালেকশ্যনসমূহ সিমানেই আছিলে মোৰ কালেকশ্যনসমূহ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদিহে ভাল পাইছে এটা লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ভিডিঅ'টো সকলোৱে সকলোৰে লগত যাতে অফাৰ প্ৰাইজে ধুনীয়া ধুনীয়া কাপোৰসমূহ আমাৰ পৰা সকলোৱে ক্ৰয় কৰিব পাৰে আৰু নতুনকৈ যিসকলে মোক চাই আছে তেওঁলোকে মোৰ ইউটিউব চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমতে পায় আৰু প্ৰথমতে আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ ক্ৰয় কৰি ল'ব পাৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে বহুত বহুত ধন্যবাদ